নমস্কাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে মোৰ চেনেল বিং ফেশনেবল উইথ হীৰালৈ আৰু আজি মই ঈদ উপলক্ষে এটি ধুনীয়া আৰু খুব সহজ মেকআপ লুক ক্ৰিয়েট কৰিম আউটফিট এইটো হয় মই এতিয়া সম্পূৰ্ণ আউটফিটটো নেদেখাও যেতিয়া মই মেকআপ লুকটো কমপ্লিট কৰিম তেতিয়া মই আপোনালোকৰ আগত দেখুৱাম গতিকে পোনপ্ৰথমে যিসকলে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে আৰু যিসকলে আগৰ পৰাই মোৰ ভিডিঅ'বোৰ চাই ছাবস্ক্ৰাইব কৰি ৰাখি থৈছে তেওঁলোকক অশেষ ধন্যবাদ এইখিনিতে মই এটা কথা কৈ থওঁ যে মই ঈদ উপলক্ষে মই দুটাকৈ লুক ক্ৰিয়েট কৰিম এইটো ফাৰ্ষ্ট লুক হ'ব নেক্সট আকৌ এটা লুক মই ক্ৰিয়েট কৰিম কৰিছোঁ আপোনালোক সকলোৱে ভাল পাব আৰু আপোনালোকৰ কাৰণেও ইজি হ'ব এনেকুৱা ধৰণৰ লুক ক্ৰিয়েট কৰিবৰ কাৰণে যিকোনো অকেজনত আপোনালোকে যদি বিচাৰে এনেকুৱা ধৰণৰ লুক কিছুমান ক্ৰিয়েট কৰিব পাৰে গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কমেণ্টত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিলে ইনষ্টাগ্ৰাম আৰু ফেচবুক পেজৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি থৈছোঁ যদি আপোনালোকে বিচাৰে তেনেহ'লে মোক ফ'ল' কৰিব পাৰে আৰু ইনষ্টাগ্ৰামতো মই কিছুমান ৰিলছ শ্বেয়াৰ কৰি থাকোঁ যদি আপোনালোকে চাব বিচাৰে তেনেহ'লে মোক ফ'ল' কৰিব পাৰে বা ভিডিঅ' ৰিলেটেড কিবা কথা সুধিব থাকিলেও মোক সুধিব পাৰে ইনষ্টাগ্ৰাম হেণ্ডেল হৈছে হিৰামণি04 আৰু ফেচবুক পেজটো হৈছে বিং ফেশনেবল উইথ হীৰা গতিকে চেক কৰিবলৈ নাপাহৰিব তেনেহ'লে বেছি পলম নকৰি আহক ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ মই অলৰেডি স্কিন কেয়াৰ ষ্টেপকেইটা ফ'ল' কৰিলোঁ ফেচ ৱাছ কৰিলোঁ মইশ্চাৰাইজাৰ লগালোঁ চিৰাম লগালোঁ তাৰপাছত যদি আপুনি দিনত মেকআপ কৰে তেনেহ'লে ছানস্ক্ৰীম লগাবলৈ একদম নাপাহৰিব আৰু যদি ৰাতিৰ বাবে হয় তেনেহ'লে স্কিপ কৰিলেও হৈ যাব গতিকে মই গোটেইখিনি ষ্টেপ কৰা হৈ গ'ল এতিয়া মই অলিভ প্ৰাইমাৰ ইউজ কৰিম বাকী এইটো মেট লুকৰ প্ৰাইমাৰ হয় ফাউণ্ডেশ্যন লগোৱাৰ আগত প্ৰাইমাৰটো কেতিয়াও স্কিপ নকৰিব প্ৰাইমাৰ ডান এতিয়া আমি কালাৰ কাৰেকশ্যন কৰিম এইটো লৈছোঁ চুইচ বিউটিৰ হয় আপোনালোকে স্কিপ কৰিব পাৰে যিসকলৰ বহুত বেছি পিগমেণ্টেশ্যনৰ প্ৰব্লেম নাই তেওঁলোকে ডাইৰেক্ট ফাউণ্ডেশ্যন লগালেও হৈ যাব কালাৰ কাৰেকশ্যন কৰিলোঁ তাৰ ওপৰত এটা এইটো লাইট কালাৰৰ চুইচ বিউটি 02 নাম্বাৰৰ হয় আৰু এইটো মই তাৰ ওপৰত এপ্লাই কৰিম কালাৰ কাৰেকশ্যন হৈ গ'ল এতিয়া আমি তাৰ ওপৰত ফাউণ্ডেশ্যন এপ্লাই কৰিম ফাউণ্ডেশ্যনৰ কাৰণে এইটো হয় লেকমি প্ৰাইমাৰ প্লাছ মেট ফাউণ্ডেশ্যন এইটো এপ্লাই কৰিম
বাটেৰে আগুৱা যোন তৰাৰে তোমাক শুনো মনা আকাশ মায়াৰে নি